নমস্কাৰ বন্ধুসকলক আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল মাই ক্ৰিয়েশ্যনলৈ। আজি মই আপোনালোকৰ সৈতে কথা পাতিম এটা বস্তু, যিটো বস্তু মই যোৱা 28/7/2019 তাৰিখে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ আৰু সেইটো মই আজি আপোনালোকৰ লগত বস্তুটো শ্বেয়াৰ কৰিব বিচাৰিছোঁ। তো বলক ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। তো বন্ধুসকল, এইখিনিতে আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ যে এইটো মোৰ ইউটিউবৰ প্ৰথম ভিডিঅ' হয়। তো যদি কিবা ভুল হয় তেনেহ'লে ক্ষমা কৰি দিব আৰু মোক তলত কমেণ্টত জনাব যে মই কি ভুল হৈছে আৰু মই কি কৰিব লাগে। তো আপোনালোকে জনাব বুলি মই আশা ৰাখিলোঁ। তো বলক আমি এই ভিডিঅ'টোত মই কি কিনিলোঁ সেইটো চাওঁ। এইটো মই আনবক্সিং কৰিম এইখন চাকুৰে আৰু দেখাম আপোনালোকক ইয়াত কি আছে। এইটো আপোনালোকে চাব পাৰে, ফ্লিপকাৰ্টৰ পৰা লোৱা হৈছে। এইখন ইয়াত এড্ৰেছ দিয়া আছে। তো এইটো আজি আবেলি ঠিক 5টামান বজাত এইটো মোক ফ্লিপকাৰ্টৰ কুৰিয়াৰ বয়ে আহি ডেলিভাৰ কৰি থৈ গৈছে আৰু এইটো মই আজি আপোনালোকৰ সন্মুখত খুলি আছোঁ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ইয়াৰ ভিতৰত কি আছে। তো ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক। এইটো পেকেটটো খুলিলোঁ আমি, এইটো চাইডত থৈ দিওঁ। এইটো আপোনালোকে চাব পাৰে, এইটো তাৰ বক্স আৰু বক্সত কি লিখা আছে সেইটো মই আপোনালোকক পঢ়ি শুনাইছোঁ। গৰিলা আৰ্মৰ প্ৰিমিয়াম টেম্পাৰ গ্লাছ কমপ্লিট প্ৰটেকশ্যন, ওপৰত এইখিনি লিখা আছে আৰু ইয়াৰ মানে কিছুমান হাইলাইট ইয়াত মেনশ্যন কৰি থৈ দিছে। আপোনালোকে চাব পাৰে ভিডিঅ'টো পজ কৰি এইবিলাক। তো বলক আমি ইয়াৰ ভিতৰত কি আছে সেইটো চাওঁ। তো আমি এইটো খুলিলোঁ। এতিয়া আমি চাম ইয়াৰ ভিতৰত কি আছে। এইখন প্ৰথমতে ইমান ধুনীয়াকৈ এখন বটলা, আমি সাধাৰণ ভাষাত কওঁ বটলা, থাৰ্মকলেৰে ইয়াক প্ৰটেক্ট কৰা হৈছে। তো এইখন আমি চাইডত থৈ দিওঁ আৰু ইয়াৰ ওপৰত দিয়া হৈছে, আপোনালোকে চাব পাৰে এই দুখন ষ্টিকাৰৰ নিচিনা দুটা সৰু সৰু পেকেট আৰু ইয়াৰ ভিতৰত আছে মোৰ সম্ভাৱনা মইতো ইয়াত খুলি চোৱা নাই, গতিকে মই নাজানো ইয়াৰ ভিতৰত কি আছে। গতিকে আপোনালোকৰ সন্মুখতে খুলিম এতিয়া মই আৰু চাম ইয়াৰ ভিতৰত কি আছে। মই ভাবোঁ ইয়াৰ ভিতৰত সৰু সৰু দুখন কাপোৰৰ নিচিনা আছে, যিটো মই মোৰ মোবাইলটো মানে চাফা কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰোঁ। তো এইখিনি চাইডত ৰাখি থওঁ। এইবাৰ আমি মোৰ মেইন আজি কিনা এই বস্তুটো দেখুৱাম। সেইটো হ'ল এইটো আপোনালোকে চাব পাৰে 11D। এইটো মই কভাৰৰ পৰা উলিয়াই দেখাইছোঁ। ইয়াতে চাব পাৰে আপোনালোকে 11D 9H for MI7। তো ৰিচেণ্টলি এটা নতুন মোবাইল চাওমিয়ে আমাৰ ইণ্ডিয়াত লৈ আহিছে, সেইটো হ'ল চাওমি ৰেডমি 7। আৰু সেই মোবাইলটো ময়ো কিনিছোঁ আৰু তাৰ বাবে মই আজি এইখন প্ৰটেকশ্যনৰ বাবে, যাতে হাতৰ পৰা পৰি গ'লে যাতে ভাঙি নাযায়, তাৰ কাৰণে মই এইখন আজি টেম্পাৰ গ্লাছ লৈ আহিলোঁ। তো এইখন অলপমান চাইডত থৈ দিওঁ আৰু বাকচত কিবা আছে নেকি চাব চেষ্টা কৰোঁ। তো এইটো এটা থাৰ্মকলৰ আৰু এটা পেকিং, যিটো আমি চাইডত থওঁ আৰু বাকচটোত বনাই আপোনালোকে চাব পাৰে। তো এইটোও চাইডত থৈ দিওঁ। এতিয়া আপোনালোকক এইটোৰ বিষয়ে মই অলপ ক'ব বিচাৰিম। এইটো হ'ল এইখন এখন টেম্পাৰ গ্লাছ, যিখন 11D সেইটো হয়। মানে এইখন এখন মজবুত টেম্পাৰ গ্লাছ, যিখনে আপোনালোকৰ মোবাইলটো সুৰক্ষিত কৰি ৰাখিব। আৰু আপোনালোকে যদি কোনোবাই মোৰ ভিডিঅ'টো চাই থকা কোনোবা যদি বন্ধুৱে বা বান্ধৱী কোনোবাই যদি চাওমি ৰেডমি 7 ফোনটো কিনিছে, তেনেহ'লে মই তেওঁলোকক ক'ব বিচাৰিম যে এইখন এখন বহুত ভাল টেম্পাৰ গ্লাছ হয়। বহুত ডাঠ, আপোনালোকে চাব পাৰে মই ইয়াত বেন কৰিবলৈ চেষ্টা কৰিছোঁ। তো এইখন বহুত ডাঠ। এইখন
আপোনালোকে লৈ ল'ব পাৰে আপোনালোকৰ ফোনটোৰ সুৰক্ষাৰ বাবে। যিহেতু আপোনালোকে ইমান পাৰে মোবাইলটো কিনিছে, সেই ফোনটো যদি পৰি আপোনালোকৰ হাতৰ পৰা পৰি ভাঙি যায়, আপোনালোকৰ হয়তো বহুত মনত বেয়া লাগিব, দুখ লাগিব। তো আজি মই ল'লোঁ এইখন, আৰু আশা কৰিলোঁ আপোনালোকৰ যিবিলাকৰ হাতত Xiaomi Redmi 7 ফোনটো আছে তেওঁলোকে এইখন কিনিব বুলি। এইখন আচলতে মই ফ্লিপকাৰ্টৰ পৰা প্ৰিপেইড অৰ্ডাৰ কৰিছিলোঁ, মানে ডেবিট কাৰ্ডেদি পে'মেণ্ট কৰিছিলোঁ, আৰু এইখনৰ অৰিজিনেল দাম হ'ল 199 ৰুপিজ। আৰু মই ডেবিট কাৰ্ডেদি যিহেতু পে'মেণ্ট কৰিছিলোঁ, তাৰ বাবে মই পাইছিলোঁ কিমান 10% নে কিমান সেনেকুৱা ডিছকাউণ্ট পাইছিলোঁ। মুঠতে মই টোটেল 29 টকা 29 ৰুপিজ এটাৰ ডিছকাউণ্ট পাইছিলোঁ, যাৰ ফলত এইখন মোৰ পৰিছে হ'ল 170 ৰুপিজ। তো এইখন যদি আপোনালোকৰ কোনোবাই কিনিব খোজে, তো এইখন টেম্পাৰ গ্লাছৰ লিংকটো মই মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থ'ম। তো আপোনালোকে গৈ তাৰ পৰা চাই কিনে এইখন কিনিব পাৰে। মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এইখন এখন বহুত ডাঠ, বহুত ভাল টেম্পাৰ গ্লাছ হয়। তো এইখন মই ইউজ কৰিম আৰু আপোনালোকে কৰক। তো আজি এই ভিডিঅ'টো কেনে লাগিল মোক তলত কমেণ্ট কৰি জনাব। আৰু মই যিহেতু আজি নতুনকৈ ইউটিউবত ভিডিঅ' বনাইছোঁ, তো কিবা ভুল ভ্ৰান্তি হ'লে আপোনালোকে মোক ক্ষমা কৰি দিব। আৰু আপোনালোকে মোক কেনেদৰে আগবাঢ়ি যাব লাগে তাৰ বাবে মোক দিহা পৰামৰ্শ আগবঢ়াব বুলি মই আশা ৰাখিলোঁ, আৰু মোক ছাপোৰ্ট কৰিব বুলি মই আশা ৰাখি আজিৰ এই ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। বাই। ৰ'ব, মই আপোনালোকক এটা কথা ক'ব পাহৰিছোঁ। মই ভিডিঅ'টোৰ মাজতে কৈছিলোঁ যে ভিডিঅ'টোৰ যিটো মানে মই বস্তুটো যে কিনিছিলোঁ, তাত যে সৰু সৰু দুটা পেকেট ওলাইছিলে, সেইটোৰ ভিতৰত কি আছে সেইটো আপোনালোকক মই দেখুৱাম বুলি কৈছিলোঁ, আৰু সেইটো মই দেখুৱাব পাহৰি থাকিলোঁ। তো এইবাৰ আমি আপোনালোকক সেইটো দেখুৱাম। সেইটো মই ক'ত থলোঁ হয়তো বাকচটোৰ ভিতৰতে ৰাখিছোঁ। এই দুটা আপোনালোকে চাওক, এই দুটা এইবাৰ আমি ফালিম, চাই থাকক। এইটো পেকেটটো বহুত ডাঠ হয়। এইটো দেখাত ওপৰৰ পৰা কাগজৰ, কিন্তু ভিতৰত প্লাষ্টিকৰ বহুত ভাল এটা প্ৰটেকশ্যন দিয়া আছে। এইটো মই ফাইনেলি ফাৰি পেলালোঁ, আৰু ইয়াৰ পৰা মই আশা কৰা মতে ঠিক কাপোৰ নহয়, এখন পাতল থাৰ্মকলৰ ওলাল, আৰু এইখনেৰে টেম্পাৰ গ্লাছখন লগোৱাৰ আগতে ফোনটো চাফা কৰি ল'ব পাৰিম। তো আৰু এটা বাকচ আছে, সেইটো আপোনালোকক খুলি দেখাম। ইয়াতো এখন চেম তেনেকুৱা থাৰ্মকলৰ কাপোৰৰ নিচিনা আছে। তো আজিলৈ ইমানেই। তো এইখিনিতে মই মোৰ এই ভিডিঅ'টো সমাপ্ত কৰিম। তো বাই।